মুক্তি বাহিনী অসমৰ আমি অন্তিমখন বুলিয়েই ধৰিছোঁ। আমি আশা কৰিছোঁ অচিৰেই ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ সৈতে ত্ৰিপাক্ষিক এখন চুক্তি অনুষ্ঠিত হ'ব আৰু এই চুক্তিৰ পূৰ্বে আমি সংযুক্ত মুক্তি বাহিনী অসমৰ সাধাৰণ পৰিষদৰ সভা অনুষ্ঠিত কৰিছিলোঁ। গতিকে সাধাৰণ পৰিষদৰ সভাত আজি বিশেষকৈ এটা খুব গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে যোৱা জানুৱাৰী মাহত আমাক যিখন খচৰা কেন্দ্ৰীয় চৰকাৰৰ মধ্যস্থতাকাৰী একে মিশ্ৰ ডাঙৰীয়াই দিছিল, সেই খচৰাৰ ওপৰত ইয়াৰ পূৰ্বে আমি কৰ্ম পৰিষদৰ সৈতে আলোচনা কৰিছিলোঁ। কৰ্ম পৰিষদ আৰু কেন্দ্ৰীয় পৰিষদে আলোচনা কৰি পেলাই আমি তাত কিছু সংশোধন আৰু সংযোজন কৰি পেলাই আমি দিছিলোঁ আৰু সেইখনৰ ওপৰত বিস্তৃতভাৱে যোৱা 20 ছেপ্টেম্বৰ তাৰিখে মধ্যস্থতাকাৰী কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধি আৰু অসম চৰকাৰৰ প্ৰতিনিধিৰ সৈতে আনুষ্ঠানিক আলোচনা অনুষ্ঠিত হৈছিল আৰু সেই আলোচনাটো আমি আৰু কিছু সংযোজন কৰাৰ পৰামৰ্শ আগবঢ়ালোঁ। অসম চৰকাৰৰ তৰফৰ পৰাও কিছু পৰামৰ্শ সহযোগিতা কৰিছে আৰু সেই খচৰাখন আমি মধ্যস্থতাকাৰী একে মিশ্ৰ ডাঙৰীয়াক যোৱা 20 ছেপ্টেম্বৰ তাৰিখে দিছিলোঁ, কিন্তু তাৰ চূড়ান্ত যিখন খচৰা আমি এতিয়ালৈকে পোৱা নাই। যিখনত চুক্তিত স্বাক্ষৰ কৰিম সেই চুক্তিত স্বাক্ষৰ কৰাৰ যিটো প্ৰতিলিপি সেই প্ৰতিলিপি আমি আজিও পোৱা নাই। তেওঁলোকে এইটো মানে কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰণালয় মাননীয় প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়কে আদি কৰি তেওঁলোকৰ ৰাজনৈতিক যিহেতু সিদ্ধান্ত আহিব, গতিকে ৰাজনৈতিক সিদ্ধান্তৰ কাৰণে তেওঁলোকে অকণমান সময় লৈছে আৰু আমি আশা কৰিছোঁ যে চলিত মাহত নহ'লেও অহা মাহৰ ভিতৰতেই আমাৰ সৈতে কেন্দ্ৰীয় চৰকাৰ আৰু ভাৰত মানে অসম চৰকাৰৰ ত্ৰিপাক্ষিক এখন চুক্তি স্বাক্ষৰিত হ'ব আৰু যিখন চুক্তি খচৰা আজি আমি বিস্তৃতভাৱে আমাৰ সাধাৰণ পৰিষদৰ সভাত আলোচনা হৈছে, আমি পুংখানুপুংখভাৱে আমাৰ সদস্যসকলক চুক্তিৰ দফাবিলাক বুজাইছোঁ, খচৰাখনৰ দফাবিলাক ব্যাখ্যা কৰিছোঁ। মানে আমাৰ সাধাৰণ পৰিষদৰ সভাই চুক্তিৰ খচৰাত পূৰ্ণ সন্মতি প্ৰদান কৰিছে, পূৰ্ণ সন্মতি প্ৰদান কৰি তেওঁলোকে কেন্দ্ৰীয় কাৰ্যকৰী সমিতি আৰু কৰ্ম পৰিষদৰ সহযোগত যাতে চূড়ান্ত ৰূপ দিয়াত আমি যিখন খচৰা প্ৰস্তুত মানে চুক্তি প্ৰতিলিপি প্ৰস্তুত কৰিব সেইখনক অনুমোদন কৰি তাত স্বাক্ষৰ কৰাৰ বাবে কেন্দ্ৰীয় সমিতিক পূৰ্ণ অধিকাৰ আজিৰ সাধাৰণ পৰিষদৰ সভাই প্ৰদান কৰিছে। এইটো হ'লগৈ প্ৰথম সিদ্ধান্ত আৰু আমি আশা কৰিছোঁ যে ভাৰত চৰকাৰে অসম চৰকাৰৰ সহযোগত আমি এখন সুন্দৰ চুক্তিত উপনীত হ'ব পাৰিম আৰু এই ক্ষেত্ৰত আমি ক'ব লাগিব যে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু অসম চৰকাৰৰ প্ৰতিনিধি হিচাপে বৰ্তমান আমাৰ লগত আলোচনাত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়া থাকে, তেওঁলোকৰ সহযোগত আমি এখন সুন্দৰ বা গ্ৰহণযোগ্য চুক্তি পাম বুলি আমি আশা কৰিছোঁ। ইয়াৰ পিছতেই আমাৰ যিসকল শ্বহীদ আছিল শ্বহীদৰ তালিকাখন যাতে কোনো শ্বহীদেই বাদ পৰি নাযায় এখন শুদ্ধ তালিকা প্ৰস্তুত কৰিব পৰা হয় সেই ক্ষেত্ৰত আজি আলোচনা হৈছে আৰু নিৰ্যাতিত আৰু যিসকল নিৰ্দিষ্ট হৈ আছে ইতিমধ্যে আমি সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ যিসকল নিৰ্দিষ্ট ইতিমধ্যে হৈ আছে সেই ক্ষেত্ৰত আমি দলৰ তৰফৰ পৰা আমি সিদ্ধান্ত গ্ৰহণ নকৰি পৰিয়ালসমূহক সিদ্ধান্ত গ্ৰহণ কৰাৰ আমি ক্ষমতা দিছোঁ। পৰিয়ালসকলে তেওঁলোকৰ আপোনজন যদি শ্বহীদ হিচাপে ঘোষণা কৰাৰ আমাক সন্মতি প্ৰদান কৰে তেতিয়াহ'লে আমি শ্বহীদ হিচাপে তেওঁলোকক ঘোষণা কৰিম আৰু বিশেষকৈ ভূটানত যিসকল নিৰ্দিষ্ট হৈ আছে তেওঁলোকৰ পৰিয়ালসমূহে তেওঁলোক নিৰ্দিষ্ট হিচাপেই থকাটো তেওঁলোকে সন্মতি প্ৰদান কৰিছে, তেওঁ বিচাৰিছে, গতিকে আমি ভূটানত থকাসকলক নিৰ্দিষ্ট হিচাপেই ঘোষণা কৰাৰ
সিদ্ধান্ত গ্রহণ করা হয়েছে আর তাক আজি সাধারণ পরিষদের সভায় অনুমোদন জানাইছে। ইয়ার আর যখন আমার মানে পঙ্গু হয়েছিল, যখন সতীত্ব হরণ হয়েছিল, যখন সতীত্ব হরণের পিছত বিবাহ পাশত আবদ্ধ হব নোৱাৰিলে, সেই সকলৰ তালিকা প্রস্তুত করে তেওঁলোকক নির্যাতিত তালিকা বা পঙ্গু আর নির্যাতিত হিসাবে দিয়া হয়েছে। যেহেতু অসমত নির্যাতিত হিসাবে সশস্ত্র মানে সংযুক্ত মুক্তি বাহিনী সংগ্রামখনত বহুতো নির্যাতিত হয়েছিল, নির্যাতিত তালিকা আমি দিয়া নাই, সেইটো কারণে নির্যাতিত তালিকা যদি দিবলগীয়া হয় বহু দীঘলীয়া হব। গতি নির্যাতিত আমি সেই সকলকে দিবলৈ বিচাৰিছোঁ যিসকলে পঙ্গু হয়েছিল, অঙ্গক্ষত হয়েছিল আর যিসকলে সতীত্ব তেওঁলোকৰ হরণ করেছিল, সেই সকলকে আমি পঙ্গু হাৰিত পেলাই মানে অন্তর্ভুক্ত করবলৈ আমি নির্দেশনাটো দিছোঁ।